কলিয়াবৰত আকৌ ওলাইছে মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ 56 বিঘা ভূমি। কলিয়াবৰৰ ডাৰিগজি গাঁৱত মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ শতাধিক ভূমি। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰিয়ালৰ ভূমি ক্ৰয়ৰ অসমেত অভিযান। এখন গাঁৱৰ 100 বিঘাতকৈও অধিক ভূমি এতিয়া মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ দখলত। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰীৰ আসনত বহাৰ পাছতেই তেওঁৰ পৰিয়ালে আৰম্ভ কৰিছে ভূমি ক্ৰয়ৰ অসমেত অভিযান। এই অভিযানৰ শেহতীয়া লক্ষ্য হৈ পৰিল কলিয়াবৰ মহকুমা। স্থান বৰভগীয়া মৌজা দাৰিগজি গাঁও। এই গাঁওখনতে মুখ্যমন্ত্ৰীৰ পত্নী ৰেণুকী ভূঞা শৰ্মা মালিকানাধীন প্ৰাইডিছ এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেডে ক্ৰয় কৰিলে 100 বিঘাতকৈও অধিক ভূমি। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ পাছতেই 2022ৰ ফেব্ৰুৱাৰী মাহত দাৰিগজি গাঁৱত মুখ্যমন্ত্ৰীৰ পত্নীৰ কোম্পানীয়ে ক্ৰয় কৰিছিল বিঘাই বিঘাই কৃষিভূমি। তাৰ পাছত সেই ভূমিৰ শ্ৰেণী পৰিৱৰ্তন কৰি তাত খাদ্য সংসাধন উদ্যোগ স্থাপনৰ পৰিকল্পনা কৰা হ'ল। সেই তথ্যই চাঞ্চল্য সৃষ্টি কৰাৰ মাজতেই পোহৰলৈ আহিছে একেখন গাঁৱত মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ কোম্পানীয়ে আন 56 বিঘা ভূমি ক্ৰয় কৰাৰ চাঞ্চল্যকৰ তথ্য। দ্য ক্ৰছ কাৰেণ্টে লাভ কৰা তথ্য অনুসৰি বিগত 1 জুলাইত মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ মালিকানাধীন কোম্পানীয়ে ক্ৰয় কৰিছে এই ভূমি। প্ৰাইডিছ এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেডে একেদিনাই ক্ৰয় কৰা এই ভূমিৰ খতিয়ান এনেধৰণৰ। পট্টানং 386, ডাগনং 811, মাটিৰ পৰিমাণ 5 বিঘা 4 কঠা। পট্টানং 378, ডাগনং 808, মাটিৰ পৰিমাণ 11 বিঘা 19 লেচা। পট্টানং 261, ডাগনং 812, মাটিৰ পৰিমাণ 6 বিঘা 9 লেচা। পট্টানং 212, ডাগনং 813, মাটিৰ পৰিমাণ 5 বিঘা 4 কঠা 6 লেচা। পট্টানং 19, ডাগনং 814, মাটিৰ পৰিমাণ 3 বিঘা 4 কঠা 5 লেচা। পট্টানং 11, ডাগনং 793, মাটিৰ পৰিমাণ 8 বিঘা 2 কঠা 8 লেচা। পট্টানং 108, ডাগনং 765, মাটিৰ পৰিমাণ 14 বিঘা 4 লেচা। অৰ্থাৎ 1 জুলাইৰ দিনটোত মুখ্যমন্ত্ৰীৰ পত্নীৰ মালিকানাধীন প্ৰাইডিছ এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেডে ক্ৰয় কৰিলে 56 বিঘা 7 লেচা ভূমি। ইয়াকে লৈ দাৰিগজি গাঁৱত মুখ্যমন্ত্ৰীৰ পত্নীৰ কোম্পানীৰ ভূমিৰ পৰিমাণে 100 বিঘাও অতিক্ৰম কৰিলে। এখন গাঁৱত এটা পৰিয়ালৰ কোম্পানীয়ে শতাধিক বিঘা মাটি ক্ৰয় কৰি যেন এক প্ৰকাৰৰ অভিলেখে ৰচনা কৰিলে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।